না না, তার মানে এটা নলবাৰী জেলাত অসম গণ পৰিষদ দল নতুনকৈ ঠন ধৰি উঠিছে বুলি আমি অনুভৱ কৰিছোঁ, উপলব্ধি কৰিছোঁ। এটা কিমান ঠন ধৰি উঠিছে এইটো পৰীক্ষাত বহিলে গম পোৱা যাব। এতিয়া পৰীক্ষা ডিচেম্বৰত অনুষ্ঠিত হ'ব, গতিকে এই পৰীক্ষাত আমি আশা ৰাখিছোঁ যে আমি পৰীক্ষা ভালকৈ দিব পাৰিম, ভালকৈ উত্তীৰ্ণ হ'ম। এই কথা সেইকাৰণে দলীয় কৰ্মীসকলক কৈছোঁ যাতে তাৰমানে পৰীক্ষাৰ আগদিনা পঢ়াৰ ব্যৱস্থাটো পৰিহাৰ কৰক, আগতীয়াকৈ পঢ়াৰ কৰাৰ প্ৰিপেৰেশ্যনটো লওক। না না, বস্তুটো তাৰমানে ইয়াত মূলত ইয়াত আমি আছে পঞ্চায়ত নিৰ্বাচনৰ কাৰণে আমি আলোচনা কৰিছোঁ আৰু আমি মানুহখিনিক আহ্বান জনাইছোঁ যে পঞ্চায়ত নিৰ্বাচনত যাতে আমাৰ দলৰ যিখিনি কৰ্মী আছে তেওঁলোকে যাতে জনসম্পৰ্কটো ৰক্ষা কৰে, ৰাইজৰ মাজত সোমাই পৰে, আমাৰ নীতি আদৰ্শৰ বিষয়ে তেওঁলোকে ৰাইজৰ যাতে অৱগত কৰে, তাকে আমি আজিৰ দিনত আমি কৈছোঁ। আৰু ইয়াত দুখন আজি আঞ্চলিক সমিতিৰ গঠন হৈছে, সেই ক্ষেত্ৰতো তেওঁলোককো আমি এই কথাখিনি আমি কৈছোঁ। না তো কওঁ, ঘটনা হৈছে কি, কংগ্ৰেছে তেওঁলোকৰ বিৰোধী এখনত আছে, গতিকে তেওঁলোকে আমাৰ ভালটোকো বেয়া কৰে, বেয়াটোকো ভাল কৰে, এইটো বস্তুটো তেওঁলোকে এইটো কৰিবই স্বাভাৱিক। তেওঁলোকে তাৰমানে অসমৰ উন্নয়ন হোৱাটো তেওঁলোকে নিবিচাৰে।